हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल। पुनर एबार मोर चैनल स्वागतम जानाइछु। बंधु बान्धवीসকল, আজি শিশুৰ এটা কফ সিৰাপৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে এলেক্স জুনিয়ৰ কফ সিৰাপ, অৰ্থাৎ শিশুৰ কাৰণে কেনেকুৱা ধৰণৰ কফ হলে শিশুক খুৱাব পাৰিব বা এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে, তাৰ ড'জ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানীৰ প্ৰাইচ, লগতে কম্পোজিশন কি দিয়া হৈছে, কম্পোজিশনে কেনেকুৱা কাম কৰিব, সেইখিনি কম। আপোনালোকে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, এলেক্স জুনিয়ৰ কফ সিৰাপত দুটা কম্পোজিশন দিয়া হৈছে। ডেক্সট্ৰফেনৰামিন হাইড্ৰক্লৰাইড 5 mg 5 ml কন্টেন্সত আৰু ক্লৰফেনামিন মেলেট 2 mg 5 ml কন্টেন্সত, অৰ্থাৎ 1 চামচত। ডেক্সট্ৰফেনৰামিন হাইড্ৰক্লৰাইড ইনফ্লুৱেঞ্জা বা ফ্লু ভাইৰাছৰ কাৰণে কেতিয়াবা শিশুবিলাকৰ কফ হৈছে বা ঠাণ্ডাৰ কাৰণে কফ হৈছে আৰু কফটো নোলায়, ডিঙিত জাম জাম লাগি থাকে, কেতিয়াবা চৰ্দি হয় আৰু 2-3 বাৰ কাহি দিয়াৰ পিছত কেতিয়াবা কফ ওলায়, সঘনাই কফ হৈ থাকে। তেনেকুৱা কণ্ডিশ্যনত এজন চিকিৎসকে এই কম্পোজিশনটো প্ৰেছক্ৰাইব কৰে। ক্লৰফেনামিন মেলেট এণ্টিহিষ্টামিনিক হিচাপে ব্যৱহাৰ কৰা হয়, এণ্টি এলাৰ্জি হিচাপে ব্যৱহাৰ কৰা হয়। শিশুবিলাকৰ সাধাৰণতে ধূলাবালিত খেলা ধূলা কৰি থাকে আৰু সেই ধূলাবালিৰ পৰা কেতিয়াবা এলাৰ্জি হৈ যায়, নাকত চৰ্দি হয়, কাহ হৈ যায়, কাহটো নোলায়, কেতিয়াবা ডিঙিত খজুৱাই থাকে। এলাৰ্জিৰ কাৰণে যে কফ হলে শিশুবিলাকক এই কম্পোজিশনটো এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে। এক কথাত গ'লে যিবিলাক শিশুৰ সঘনাই কফ হৈ থাকে কেইদিনমান পিছে পিছে, বা ঠাণ্ডাত গ'লে কফ হয়, গৰম খালে কফ হৈ যায়, ধূলাবালুত খেলা ধূলা কৰিলে কফ হয়, বা মৰ্টিন ডাষ্টত গ'লে কফ হয়, বা যিকোনো কাৰণত কাহ হৈ যায়, চৰ্দি হৈ যায়, কফটো নোলায়, কেতিয়াবা 1-2 বাৰ কাহি দিয়াৰ লগে লগে অকণমান বিজলুৱা পদাৰ্থৰ নিচিনা কফ ওলায়, এলাৰ্জিক কফ, ড্ৰাই কফ আদি কৰি এই এলেক্স জুনিয়ৰ কফ সিৰাপ শিশুক খুৱাব পাৰিব বা এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে। এলেক্স জুনিয়ৰ কফ সিৰাপ 1 বছৰৰ পৰা 5 বছৰ 6 বছৰলৈকে খুৱাব পাৰিব। 1 বছৰৰ পৰা 2 বছৰলৈকে 2.5 ml কৈ 2 বাৰ বা 3 বাৰ, 2 বছৰৰ পৰা 3 বছৰ 4 বছৰলৈকে 3 ml কৈ 2 বাৰ বা 3 বাৰ, 4 বছৰৰ পৰা 5 বছৰ 6 বছৰলৈকে 4 ml বা 5 ml কৈ 2 বাৰ বা 3 বাৰ। এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি বা বয়স অনুপাতে, ওজন অনুপাতে ড'জটো সালসলনি কৰিব পাৰে। 5 দিন বা 7 দিন খাবলগীয়া হ'ব পাৰে। এলেক্স জুনিয়ৰ সিৰাপ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খুৱাব, নিজে নিজে নুখুৱাব। এলেক্স জুনিয়ৰ কফ সিৰাপ খোৱাৰ পিছত কেতিয়াবা শৰীৰত এলাৰ্জি হ'ব পাৰে, উটবিলাক শুকাই যাব পাৰে, পানীৰ পিয়াহ বেছি লাগিব পাৰে, টোপনি অতিৰিক্ত হ'ব পাৰে, বেছি হ'ব পাৰে, বা বমিৰ ভাৱ হ'ব পাৰে, মূৰ ঘূৰণি হ'ব পাৰে, শৰীৰটো দুৰ্বল হ'ব পাৰে, পাতলা পায়খানা হ'ব পাৰে, গেছ হ'ব পাৰে, বা বেলেগ কোনো অসুবিধা দেখা দিব পাৰে। যদি এনেকুৱা দেখা দিয়ে এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। এলেক্স জুনিয়ৰ কফ সিৰাপ বহুত ভাল কোম্পানী, গেলেনমাৰ্ক কোম্পানীয়ে বনাইছে আৰু এটা বটলত 60 ml আছে। তাৰ মূল্য হ'ল 87 টকা। যিকোনো ফাৰ্মাচীত সহজে পাই যাব বা অনলাইনৰ জৰিয়তে পাৰচেজ কৰিব পাৰিব। যেতিয়া ল'ব এক্সপায়াৰ ডেট চাই ল'ব। এলেক্স জুনিয়ৰ কফ সিৰাপৰ ৰিভিউ এইখিনি। আশা কৰোঁ আপোনালোকৰ ভিডিঅ' ভাল লাগিছে। যদি ভাল লাগে আপোনালোকৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব, নতুন হয় ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ' ইমানেই। সকলো ভালে থাকক, ধন্যবাদ।